যাক আমি রিপাবলিক ডে প্যারেড বলে কোয়া হয় আর উপর প্যারেড খুব সিলেক্টেড স্টুডেন্ট হওয়ার সুযোগ পাবে এবার অসমৰ এনসিসি কন্টিজেন্টও গৈছিল এনএসএস কন্টিজেন্টও গৈছিল এনসিসি স্টুডেন্টসকলক মই দিল্লীতে লগ পাইছিলোঁ যেতিয়া তেওঁলোক এক মাহৰ ট্ৰেইনিঙত আছিল আজি সকলোকে আকৌ এবাৰ লগ পালোঁ খুব এটা হাৰ্ডৱৰ্ক কৰিব লাগে ইমানখিনিলৈকে আহিবৰ কাৰণে বহুত কষ্টৰ কাম ল'ৰা ছোৱালীখিনি সেইকাৰণে মই লগ পাই সকলোকে অভিনন্দন ছাৰ এন চি চি যিটো আপুনি কথা ক'লে যিটো মানে বিদ্যালয় মহাবিদ্যালয়ত এন চি চি বাধ্যতামূলক হ'ব এন চি চি বাধ্যতামূলক হ'লে খুবেই ভাল কিন্তু আমাৰ দেশত এতিয়াও ইমান ডাঙৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হোৱা নাই যে আৰ্মি নেভি এয়াৰফৰ্চে প্ৰত্যেকখন কলেজতে যাব পাৰিব তেওঁলোকৰ ইনষ্ট্ৰাক্টৰ হ'ব বা কলেজতো গোটেইখিনি কৰিব পাৰিব প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এইবাৰ বৰ্ডাৰ এৰিয়া স্কুল কলেজত এন চি চি ইণ্ট্ৰডিউচ কৰাৰ কাৰণে তেখেতে আমাক নিৰ্দেশ দিছে লাহে লাহে সকলোতে হ'ব আৰু